Hello students, আজি আমি Partition of Bengal and Swadeshi movement or second part to লৈ আহিছো। ইয়াৰ আগত আমি first part to দিছো ইংলিশ মিডিয়ামৰ কাৰণে, যদি চোৱা নাই তেনেহলে চাবা। তো আজি আমি second part to ডিসকাস কৰিম। তো যিসকল ষ্টুডেন্টে ইয়াৰ আগৰ part to চাই আহা নাই তোমালোকে হেতু চাই লবা, তেতিয়াহে ভালকে বুজি পাবা। আছামিজ মিডিয়াম ষ্টুডেন্ট খিনিও চিন্তা নকৰিবা, তোমালোকৰ কাৰণেও ভিডিও দি থাকা হৈছে। তো যদি চোৱা নাই তোমালোকে চাবা, ফাৰ্স্ট part to দিয়া হৈছে। তো ফাৰ্স্ট আমি ডিসকাস কৰিম স্বদেশী মুভমেন্ট। তো এটো চোৱা তোমালোকে 1905 ৰ পৰা 1911 AD। The British government planned the partition of Bengal against the wishes of people of Bengal. ইয়াত তোমালোকৰ যোনটো partition of Bengal কৰা হৈছিল হেতু বেংগলৰ মানুহৰ এগেইনষ্টতে আছিল। ইয়াৰ আগত আমি ডিসকাস কৰিছিলো যে কেনেকে বেংগলৰ হিন্দু মুছলিম ইউনিটি ভাঙিব চেষ্টা কৰা হৈছিল এই পাৰ্টিশনৰ জৰিয়তে। তো হেতুৱে চোৱা, the leaders like Surendranath Banerjee, Bipin Chandra Pal, Arabinda Ghosh, Rabindranath Tagore, Ras Bihari Bose, Ramendra Sundar Trivedi etc. understood the conspiracy. তো তোমালোকৰ বেংগলৰ কিছুমান গ্ৰেট লিডাৰ্স যেনেকে সুৰেন্দ্ৰনাথ বেনাৰ্জী, বিপিন চন্দ্ৰ পাল, অৰবিন্দ ঘোষ, ৰবীন্দ্ৰনাথ টেগৰ, তো ইহঁতে ব্ৰিটিছৰ এই কনস্পিৰেচিটো বুজি পাইছিলে। Understood the conspiracy of the British government and they were able to create awareness among the people against this conspiracy. They launched anti-partition propaganda among the people through various meetings and writings, realizing that the partition of Bengal would be a threat to the heritage of Bengalis and Hindu-Muslim unity as well. ইয়াত তোমাৰ লিডাৰ যেনেকৈ সুৰেন্দ্ৰনাথ বেনাৰ্জী, বিপিন চন্দ্ৰ পাল, তো ইহঁতে কি কৰিছিলে, পাব্লিকৰ মাজত এৱাৰনেছ আনিছিলে, জাগৰণৰ সৃষ্টি কৰিছিল। দে লঞ্চ এণ্টি পাৰ্টিশ্যন প্ৰপাগেণ্ডা এমং দ্য পিপল, আৰু এই পাৰ্টিশ্যনৰ এগেইনষ্টত মানুহবিলাকৰ মাজত প্ৰচাৰ কৰিছিলে থ্ৰু দেয়াৰ মিটিংছ এণ্ড ৰাইটিংছ। তো এইটো মনত ৰাখিবা তোমালোকে যে কেনেকৈ মানুহবিলাকৰ মাজত প্ৰচাৰ কৰিছিলে। তো মিটিংছ হৈছিলে, মিটিংছ কণ্ডাক্ট কৰিছিলে, আৰু ৰাইটিংছত তোমালোকৰ বুক, নিউজ পেপাৰ, পয়েমছ এইবিলাক আহিব। ৰিয়েলাইজিং ডেট দ্য পাৰ্টিশ্যন অফ বেংগল উড বি এ থ্ৰেট টু দ্য হেৰিটেজ অফ বেংগালিজ। ইয়াত ডাঙৰ লছ তোমালোকৰ বেংগালী পিপলবিলাকৰে আছিলে, আৰু ইয়াৰ জৰিয়তে হিন্দু মুছলিমৰ ইউনিটিটো ব্ৰেক কৰাৰ চেষ্টা কৰা হৈছিল। To create strong public opinion against the partition of Bengal, at first they started signature collecting campaign. তো প্ৰথমতে কি কৰিছিলে যে signature collecting campaign start কৰিছিলে। The protest papers signed by 70,000 Indians, তো 70,000 Indiansে সেই protest paper সাইনো কৰিছিলে, was submitted to the Secretary of State for India, আৰু সেই protest paper submit কৰিছিলে। তাৰপিছত চোৱা, the British government remained strong and tried to justify Andrew Fraser's plan of partition of Bengal, but the people of Bengal broke out with anguish. তো কি হ'ল, প্ৰটেষ্ট পেপাৰ ছাবমিট কৰাৰ পিছতো ব্ৰিটিছ গভৰ্ণমেণ্টে কি এণ্ড্ৰু ফ্ৰেজাৰকে জাষ্টিফাই কৰিলে পাৰ্টিশ্যন অফ বেংগলৰ প্লেনটো, আৰু বেংগলৰ মানুহবোৰ খঙত ভাঙি পৰিল সেইটো কাৰণে। When it became clear that the government was adamant to implement this partition, the anti-government feeling rose gradually among the people of Bengal. Since the public opinion was disrespected, the whole Bengal broke out into national movement against this partition. ইয়াত যিহেতু ব্ৰিটিছ গভৰ্ণমেণ্ট একদম পুৰা ষ্ট্ৰং আৰু কনফাৰ্ম হৈ আছিল যে পাৰ্টিশ্যন অফ বেংগলটো ইমপ্লিমেণ্ট কৰিবই, আৰু সেইকাৰণে বেংগলীছবিলাকৰ মাজত এণ্টি ব্ৰিটিছ ফিলিং ইনক্ৰিজ হ'বলৈ ধৰিলে। দ্য হোল বেংগল ব্ৰক আউট ইনটু নেশ্যনেল মুভমেণ্ট এগেইনষ্ট দ্য পাৰ্টিশ্যন। হিন্দু মুছলিম ইউনিটি ৱাজ পুট আণ্ডাৰ দ্য থ্ৰেট and Bengali nationalism was wounded. Already there was dissatisfaction among the Indians as Lord Curzon interfered the rights of Indian on education, newspaper and local self-government. Indians বিলাক ব্ৰিটিছৰ ওপৰত অলৰেডি বহুত ডিছছেটিছফাইড হৈ আছিলে, কাৰণ লৰ্ড কাৰ্জনে কি কৰিছিলে, ইণ্ডিয়ানছৰ এডুকেশ্যন, নিউজ পেপাৰ আৰু ছেল্ফ গভৰ্ণমেণ্ট ইয়াৰ ওপৰত ৰাইটছ নাইকিয়া কৰি দিছিলে। তো ইয়াৰ কাৰণে অলৰেডি মানুহবিলাক ডিছছেটিছফাইড আছিলে, তাৰপিছত তাৰ ওপৰত আকৌ পাৰ্টিশ্যন অফ বেংগলে মানুহবিলাকক আৰু এংগ্ৰি কৰি দিলে। হিজ প্ৰচেছ অফ পাৰ্টিশ্যন ৱাজ অলছ' ৰিয়েকশ্যনেৰী, হেন্স দেয়াৰ ৱাজ এ হিউজ পাব্লিক প্ৰটেষ্ট এণ্ড ডিছছেটিছফেকশ্যন এগেইনষ্ট দিছ পাৰ্টিশ্যন। ফ্ৰম দ্য পাৰ্টিশ্যন প্ৰপ'জেল ৱাজ ৰেইজড অন 6 December 1903 till it was officially declared on 19 July 1905. ইয়াত পাৰ্টিশ্যন অফ বেংগলৰ প্ৰপ'জেল ৰেইজ হোৱাৰ পৰা একদম ডিক্লেয়াৰ্ড হোৱালৈ বেংগলৰ মানুহবিলাকে ইয়াৰ এগেইনষ্টত প্ৰটেষ্ট কৰি আছিলে। তাৰপিছত চোৱা, মেনি প্লেচেছ অফ ইষ্ট, ৱেষ্ট এণ্ড নৰ্থ বেংগল witnessed thousands of public protests. So thousands of
পাব্লিক প্ৰটেষ্ট উইটনেছ কৰিছিলে মানুহবিলাকে এণ্ড হিউজ পাব্লিক uproars. Irrespective of caste, creed and religion, people plugged into this movement. এই প্ৰটেষ্টত বিভিন্ন ধৰণৰ কাষ্ট, ক্ৰিড আৰু ৰিলিজনৰ মানুহে পাৰ্টিচিপেট কৰিছিলে আৰু এই মুভমেণ্টটো স্বদেশী মুভমেণ্ট বুলি ফেমাছ হৈছিল কিয় হৈছিলে চোৱা বিকজ ইট ৱাজ পাব্লিকেলি ৰেকমেণ্ডেড that the Indians would unitedly boycott foreign goods and would start using homemade goods made by the Indians. তো ইয়াত পাব্লিকে কি কৰিব যোনটো ফৰেন কাণ্ট্ৰিবিলাকৰ বস্তুবিলাক তো সেইবিলাক বয়কট কৰিব আৰু অকল ইণ্ডিয়ান প্ৰডাক্টছবিলাকহে ব্যৱহাৰ কৰিব সেইকাৰণে এই মুভমেণ্টৰ নাম কি হ'ল স্বদেশী মুভমেণ্ট তো ইয়াকে স্বদেশী মুভমেণ্ট বুলি কোৱা হয় তাৰপিছত নেক্সট চোৱা গ্ৰেট সেন্সেশ্যন ৱাজ ক্ৰিয়েটেড এমং দ্য পিপল by article Bangar Sarbanas published in journal Sanjeevani 6 July 1904 editor Krishna Kumar Mitra তো এটো ইম্পৰ্টেণ্ট হয় এটো আণ্ডাৰলাইন কৰি থবা তোমালোকে তো এক্সামত তোমালোকক সুধিব পাৰে যে কোনখন জাৰ্নেলত বাংগাৰ চাৰ্বানাছ আৰ্টিকেলটো পাব্লিছ হৈছিলে তাৰপিছৰখিনি চোৱা দ্য ফাৰ্ষ্ট protest meeting against the proposed partition of Bengal was held at Khulna Bagarbari at 14 July 1905 তো এই গোটেইখিনি ইম্পৰ্টেণ্ট হয় অলপ ডেটছখিনি যদি পাৰা তোমালোকে চাই যাবা দ্য প্ৰমিনেণ্ট লিডাৰ্ছ লাইক সুৰেন্দ্ৰনাথ বেনাৰ্জী মতিলাল ঘোষ দ্বিজেন্দ্ৰ মিত্ৰ etc. called the people for breaking this conspiracy of the British to divide the motherland. On 16 and 17 July 1905, the same protest meeting was held at Kishoreganj and Pabna, respectively. The next day of official declaration of partition of Bengal, the second protest meeting was held at Dinajpur at 20 July 1905. ইয়াত তোমালোকৰ বুজাব লগা বেছি নাই কিন্তু ইয়াত তোমালোকে মনত ৰাখিব লগাহে আছে তো ইয়াত ডেটছখিনি ভালকৈ তোমালোকে মনত ৰাখিবা ইয়াৰ পৰা কুৱেশ্যন আহে এক্সামত আৰু এইখিনি অলপ টান দেখা গৈছে যদি তোমালোকে ৰেগুলাৰ পঢ়ি যোৱা এইখিনি পাৰিবা তোমালোকে হ'লেও এবাৰ বুজিব চেষ্টা কৰোঁ আহা কি দিয়া আছে দ্য প্ৰমিনেণ্ট লিডাৰ্ছ তো যোনবিলাক ভাল লিডাৰ্ছ আছিল যেনেকৈ সুৰেন্দ্ৰনাথ বেনাৰ্জী মতিলাল ঘোষ তো ইহঁতে জেনেৰেল পাব্লিকত এই গোটেই পাৰ্টিশ্যনটোৰ কথা ভাঙি পেলাই কৈছিলে আৰু কৈছিলে যে কেনেকৈ সিহঁতৰ মাদাৰলেণ্ড বেংগলক ডিভাইড কৰাৰ চেষ্টা হৈ আছে 16 জুলাইত কিশোৰগঞ্জত প্ৰটেষ্ট মিটিং হৈছিল আৰু 17 জুলাইত পাবনাত হৈছিলে আৰু অফিচিয়েল ডিক্লেৰেশ্যন দিয়াৰ পিছত ছেকেণ্ড প্ৰটেষ্ট মিটিং ক'ত হৈছিলে দিনাজপুৰত অন 20 জুলাই 1905 আৰু এই প্ৰটেষ্ট মিটিংটো কোনে প্ৰিচাইড কৰিছিলে কিং অফ দিনাজপুৰ আৰু কি প্ৰপ'জেল দিয়া হৈছিলে যে চবে মিলি ব্ৰিটিছৰ বস্তুবিলাক বয়কট কৰিব তাৰপিছত নেক্সট পেজত চোৱা দ্য ষ্টুডেণ্ট কমিউনিটি ৱাজ এট্ৰেক্টেড টু দিছ এনভাইৰনমেণ্ট অফ মুভমেণ্ট আৰু ষ্টুডেণ্টবিলাকো ইয়াৰ প্ৰতি বহুত এট্ৰেক্ট হৈছিলে দ্য ষ্টুডেণ্ট অফ ৰিপন কলেজ প্ৰেজেণ্টলি সুৰেন্দ্ৰনাথ কলেজ ফৰ দ্য ফাৰ্ষ্ট টাইম ষ্টেজ এ ৱাক আউট of their classroom and took part in the movement on 18 July 1905 তো এইটো বহুত ইম্পৰ্টেণ্ট হয় এই লাইনখিনি তোমালোকে চাবা তো ইয়াত যি এণ্টি পাৰ্টিশ্যন মুভমেণ্ট চলি আছিলে তো ষ্টুডেণ্টবিলাকো তাৰ ফালে এট্ৰেক্টেড হৈছিলে আৰু ৰিপন কলেজৰ ষ্টুডেণ্টখিনিয়ে প্ৰথমবাৰৰ কাৰণে এই মুভমেণ্টত পাৰ্টিচিপেট কৰিছিলে অন 31st July 1905 under the leadership of student from Ripon College a vast student rally was organized against this partition তো ৰিপন কলেজৰ পৰা ডাঙৰ ৰেলী এটা ওলাইছিলে পাৰ্টিশ্যনৰ এগেইনষ্টত দে ফৰ্মড এ চেণ্ট্ৰেল কমিটি টু লঞ্চ ভেৰিয়াছ মুভমেণ্ট এগেইনষ্ট দিছ পাৰ্টিশ্যন আৰু এটা চেণ্ট্ৰেল কমিটিও বনাইছিলে এণ্টি পাৰ্টিশ্যন মুভমেণ্টবিলাক লঞ্চ কৰিবৰ কাৰণে তাৰপিছত নেক্সট এইটো চোৱা অন 7th August 1905 এ হিউজ পাব্লিক মিটিং ৱাজ হেল্ড এগেইনষ্ট দিছ পাৰ্টিশ্যন অন 7th August 1905 a huge public meeting was held at town hall of Kasim Bazar, Calcutta, under the presidency of Maharaja Manindra Chandra Nandi. তো এইখিনি চাবা তোমালোকে এইখিনি বুজাব লগা ইমান নাই তাৰপিছত চোৱা নেক্সট এট দ্য কল অফ ৰিপ্ৰেজেণ্টেটিভ ফ্ৰম ভেৰিয়াছ প্লেচেছ unanimous decision was passed to boycott the British goods. On that day, the student recited the patriotic song of Mukunda Das, He Banga Janani Swarna Prasabini, by calling for boycotting foreign goods. A student union was formed under the leadership of Surendranath Banerjee. Through his inspiring speech, Rabindranath Tagore called the people for maintaining social harmony.
আৰু ষ্টুডেণ্ট ইউনিয়ন এটাও ফৰ্ম কৰা হৈছিলে সুৰেন্দ্ৰনাথ বেনাৰ্জীৰ লিডাৰশ্বিপৰ আণ্ডাৰত। তো এই লাইনখিনি ইম্পৰ্টেণ্ট হয়, এইখিনি চাবা। আৰু ৰবীন্দ্ৰনাথ টেগোৰে মানুহৰ মাজত ছ'চিয়েল হাৰমনি মেইনটেইন কৰি ৰাখিব কৈছিলে। তাৰপিছত নেক্সট চোৱা, টু ষ্টপ বাইং এণ্ড চেলিং অফ ব্ৰিটিছ গুডছ দ্য ষ্টুডেণ্ট ডিচাইডেড টু কণ্টিনিউ পিকেটিং প্ৰগ্ৰেম ইন দ্য বিজনেছ ইনষ্টিটিউশ্যন দ্য ব্ৰিটিছ গুডছ ৱেৰ পুট অন ফায়াৰ ইন ভেৰিয়াছ প্ৰটেষ্ট ৰেলীজ। তো যিবিলাক দোকানত ব্ৰিটিছ গুড বেচিছিল, তো তাৰ আগত আন্দোলন কৰিছিলে, ধৰ্ণা দিছিলে আৰু ব্ৰিটিছ গুডছবিলাক প্ৰটেষ্টবিলাকত জ্বলাইছিল। অন 23rd September 1905, a big protest rally was held at Raja Bazar, North Calcutta. It was presided over by Abdul Rasul and prominent Muslim leaders like Halim Ghaznavi, Liaquat Hussain, Muhammad Ismail Chaudhary were present. তো এই পাৰ্টটো ইমান ইম্পৰ্টেণ্টো নহয়, এইখিনি তোমালোকে নিজে পঢ়িলেও পাৰিবা। তো ইয়াত কি লিখা আছে চোৱা, ইয়াত 23rd September এটা ডাঙৰ ৰেলী হৈছিলে, ক'ত হৈছিল? ৰাজা বজাৰত। আৰু এইটো কোনে প্ৰিচাইড কৰিছিলে? আব্দুল ৰছুল এণ্ড প্ৰমিনেণ্ট মুছলিম লিডাৰ্ছ লাইক হালিম গজনবী, লাইকাত হুছেইন, মহম্মদ ইছমাইল চৌধুৰী। আৰু এই প্ৰটেষ্টটোৰ বহুত ইম্পৰ্টেণ্ট ৰোলো আছিল, কাৰণ ইয়াত বিভিন্ন জাতি ধৰ্মৰ মানুহে পাৰ্টিচিপেট কৰিছিলে। তো এইখিনি চাবা তোমালোকে। তাৰপিছত নেক্সট পেৰেগ্ৰাফ যোনটো আছে এইটো বেছি ইম্পৰ্টেণ্ট হয়, এইটো চোৱা, অন ইমপ্লিমেণ্টেশ্যন অফ পাৰ্টিশ্যন অফ বেংগল, ডেট ইজ 16 October 1905। যেতিয়া পাৰ্টিশ্যন অফ বেংগল ইমপ্লিমেণ্ট কৰা হৈছিলে, দ্য পিপল অফ বেংগলে কি অবজাৰ্ভ কৰিছিলে? নেশ্যনেল মৰ্ণিং ডে। তো এই কুৱেশ্যনটো তোমালোকৰ এক্সামত বহুত সোধে যে নেশ্যনেল মৰ্ণিং ডে কেতিয়া অবজাৰ্ভ কৰা হয়। এজ পাৰ প্ৰপ'জেল অফ ৰমেন্দ্ৰ সুন্দৰ ত্ৰিবেদী, এভৰি হাউচ হোল্ড ইন বেংগল প্ৰভিন্স এভইডেড কুকিং অন ডেট ডে। তো নেশ্যনেল মৰ্ণিং ডেত কি হৈছিলে? বেংগলৰ প্ৰতি ঘৰ মানুহে সেইদিনা কুকিং, ঘৰত খাবলৈ একো বনোৱা নাছিলে। আৰু এট দ্য কল অফ ৰবীন্দ্ৰনাথ টেগৰ, আৰু ৰবীন্দ্ৰনাথ টেগৰে কোৱা মতে মানুহবিলাকে দ্য বেংগলী পিপল অফ কলকাতা অবজাৰ্ভ ৰাখী বন্ধন আৰু ৰক্ষা বন্ধন সিহঁতে অবজাৰ্ভ কৰিছিলে সেইদিন। পিপল চেং টেগৰ্ছ ৰাখী চং, বাঙালীৰ প্ৰাণ বঙালীৰ মন এক হওক হে ভগৱান। তো এইটো আছিলে টেগৰৰ ৰাখী চং। টু ষ্ট্ৰেটেন দ্য ইউনিটি এণ্ড ফ্ৰেটাৰ্নিটি এমং হিন্দু এণ্ড মুছলিম, দে টাইড ৰাখী এট হেণ্ডছ অফ পেডেষ্ট্ৰিয়ানছ। আৰু হিন্দু মুছলিমৰ মাজত ইউনিটি ভাল হ'বৰ কাৰণে হিন্দুৱে মুছলিমক ৰাখী বান্ধিছিল আৰু মুছলিমেও হিন্দুক। তাৰপিছত চোৱা, দে টাইড ৰাখী এট দ্য হেণ্ডছ অফ পেডেষ্ট্ৰিয়ান, মানে যিকোনো ৰাস্তা দি খোজকাঢ়ি যোৱা মানুহকো ৰাখী বান্ধিছিলে সেইদিনা। আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ ৰবীন্দ্ৰনাথ টেগৰ, থাউজেণ্ডছ অফ পিপল গেথাৰ্ড এট মছজিদছ এট কলকাতা এণ্ড চিটপুৰ এণ্ড টাইড ৰাখী টু মৌলবীজ এণ্ড আদাৰ মুছলিমছ। তো ইয়াত ৰবীন্দ্ৰনাথ টেগৰৰ লিডাৰশ্বিপৰ আণ্ডাৰত বহুত হিন্দু মানুহে মুছলিমবিলাককো ৰাখী পিন্ধাইছিল, মৌলবীজবিলাকক। আৰু ফ্ৰম দেট ডে ইট ৱাজ ডিচাইডেড দেট প্ৰটেষ্ট মিটিং উড বি অৰ্গেনাইজ ইন এভৰি ডিষ্ট্ৰিক্ট অফ বেংগল। আৰু তেতিয়াৰ পৰা ডিচিজন লোৱা হৈছিলে যে এই প্ৰটেষ্ট মিটিংবিলাক বেংগলৰ প্ৰতিখন ডিষ্ট্ৰিক্টতে হ'ব। আৰু বয়কটিং অফ ফৰেইন গুডছ উড বি ডান ষ্ট্ৰিক্টলি, আৰু ফৰেইন বস্তুবিলাক ষ্ট্ৰিক্টলি বয়কট কৰা হ'ব। According to the instruction of student groups, all the students decided to go to school barefoot until the proposal for partition of Bengal would be cancelled. আৰু তেতিয়ালৈ স্কুলৰ যোনবিলাক ষ্টুডেণ্ট আছিলে স্কুললৈ সিহঁতে বেৰফুট খালী ভৰিৰে গৈছিলে, যেতিয়ালৈ পাৰ্টিশ্যন অফ বেংগলটো কেঞ্চেল কৰি দিয়া নহয়। অন 16 October 1905, a strike hartal was held in the afternoon in entire Calcutta. All the shops, business establishments, educational and other institute, buses and trams remain closed. তো সেইদিনা 16 অক্টোবৰত চব দোকান, তাৰপিছত এডুকেশ্যনেল ইনষ্টিটিউট চব বন্ধ ৰখা হৈছিলে। তাৰপিছত আনন্দা মোহন বোছ, প্ৰেছিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অফ মাদ্ৰাছ ছেছন 1898, laid the foundation stone of Federal Hall as the symbol of unity and heritage of Bengal. And he addressed a big public rally and called the people for joining the movement against the partition of Bengal. Vande Mataram rent the air of Kolkata and patriotic slogans were roared everywhere. People of Bengal from that very day observed a long mourning. আকৌ আনন্দা মোহন বোছেও ৰেলী এটা ওলাইছিলে য'ত প্ৰটেষ্টাৰ্ছবিলাকে বন্দে মাতৰম আৰু বাকী পেট্ৰিয়টিক শ্লোগান, দেশভক্তিৰ গানবিলাক গাইছিলে আৰু শ্লোগানছবোৰ দিছিলে। এট দ্য বিগিনিং অফ স্বদেশী মুভমেণ্ট ৱাজ কনফাইণ্ড টু বয়কটিং অফ ফৰেইন গুডছ। তো যেতিয়া স্বদেশী মুভমেণ্ট আছিলে তেতিয়া অকল ফৰেইন গুডছবিলাক বয়কট কৰাটোৱে মুভমেণ্টটোৰ মেইন এইম আছিলে।
এণ্ড ইউজিং দ্য ইণ্ডিজিনিয়াছ গুড আৰু নিজৰ প্ৰিপেয়াৰ্ড কৰা গুডছবিলাক ইউজ কৰাটো কিন্তু হাউএভাৰ ইট ৱাজ এন ইকনমিক প্ৰেছাৰ অন দ্য ব্ৰিটিছ এইটোৱে ব্ৰিটিছৰ ওপৰত এটা ইকনমিক প্ৰেছাৰ দিছিলে কাৰণ সিহঁতৰ গুডছ আৰু বস্তুবিলাক বয়কট হোৱা ষ্টাৰ্ট হৈছিলে যাৰ ফলত সিহঁতৰ বহুত লছ হৈছিল দ্য ইণ্টেনচিটি অফ দ্য মুভমেণ্ট গ্ৰেজুৱেলি ইনক্ৰিজড এণ্ড চ' দ্য এমাউণ্ট অফ বয়কটিং ফৰেন গুড অলছ' বিকেম হায়াৰ Aurobindo Ghosh said, boycotting means patriotism. An essence of patriotism is the non-cooperation with British in all respects. তো স্বদেশী মুভমেণ্টৰ প্ৰথম আছিলে যে ব্ৰিটিছৰ যোনবিলাক গুডছ হয় সিহঁতৰ প্ৰডাক্টছবিলাক ইউজ নকৰা আৰু নিজে বনোৱা হোমমেড প্ৰডাক্টবোৰ ইউজ কৰা কিন্তু ইয়াৰ ইণ্টেনচিটি লাহে লাহে বহুত বাঢ়ি গ'লগৈ আৰু পিছত বহুত বস্তু বয়কট কৰা ষ্টাৰ্ট হ'ল আৰু ইয়াত দিয়া আছে চোৱা অৰবিন্দ ঘোষে কি কৈছিলে বয়কট মিনছ পেট্ৰিয়টিজম বয়কট সিহঁতৰ বস্তুবিলাক বয়কট কৰা মানে হৈছে দেশভক্তি দিছ মেছেজ ফ্ৰম চেইণ্ট অৰবিন্দ মেড দ্য ফিলিং অফ পেট্ৰিয়টিজম মোৰ লিভলি ইন দ্য activist of this movement. People started avoiding British administration, government, educational institute, courts, etc. Apart from foreign goods, local goods were more appreciated by the people. People felt pride buying the things manufactured in India and by Indians. তো ইয়াত কি হৈছিলে চোৱা মানুহবিলাকে অকল সিহঁতৰ প্ৰডাক্টছবোৰে নহয় এডুকেশ্যনেল ইনষ্টিটিউট তাৰপিছত সিহঁতৰ এডমিনিষ্ট্ৰেশ্যন আৰু সিহঁতৰ কোৰ্চবোৰতো যোৱা বন্ধ কৰি দিছিলে আৰু নিজৰ প্ৰডাক্টছবোৰ বেছি প্ৰমোট কৰিছিলে আৰু ল'বৰ কাৰণে গৰ্বও কৰিছিলে তাৰ ওপৰত দিছ হেল্প ইন বিল্ডিং আপ দ্য ফাউণ্ডেশ্যন অফ ইণ্ডিয়ান ইকনমি ইণ্ডিয়ান পিপল বিকেম ইউনাইটেড টু বয়কট দ্য ফৰেন গুডছ হুইচ অলৰেডি অকুপাইড দ্য ইণ্ডিয়ান মাৰ্কেটছ পিপল ডেভেলপড এ টেণ্ডেঞ্চি নট টু পে টেক্সেছ গভৰ্ণমেণ্ট লোনছ এক্সেট্ৰা তো মানুহবিলাকে যিহেতু অকল ইণ্ডিয়ান বস্তুবিলাক লৈ আছিলে তো আমাৰ ইকনমিও ভাল পজিটিভ ইম্পেক্ট পৰিছিলে আৰু মানুহবিলাকে গভৰ্ণমেণ্টত টেক্সেছ লোনছ এইবোৰ পে' নকৰা হৈ গৈছিলেগৈ Though the main center of the Swadeshi movement was undivided Bengal, yet it crossed the boundaries of Bengal and soon took a form of a national movement. তো যদিও এইটো এটা বেংগলত ষ্টাৰ্ট হোৱা মুভমেণ্ট আছিলে এইটো লাহে লাহে গৈ গোটেই ইণ্ডিয়াতে পপুলাৰ হৈ গৈছিলে এই মুভমেণ্টটো দ্য পিপল অফ মহাৰাষ্ট্ৰ চাউথ ইণ্ডিয়া নৰ্থ ইষ্ট ইণ্ডিয়া ছাপৰ্টেড দিছ মুভমেণ্ট আৰু এই মুভমেণ্টটোক মহাৰাষ্ট্ৰৰ মানুহ তাৰপিছত চাউথ ইণ্ডিয়ান মানুহ আৰু আমাৰ নৰ্থ ইষ্টৰ মানুহেও বহুত ছাপৰ্ট কৰিছিলে এণ্ড টাৰ্ণ ইট ইনটু এ অল ইণ্ডিয়া মুভমেণ্ট আৰু এইটো এটা ইণ্ডিয়ান মুভমেণ্ট হৈ গৈছিলে গৈ বেংগলৰ পৰা আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ সুৰেন্দ্ৰনাথ বেনাৰ্জী বাল গংগাধৰ তিলক গোপাল কৃষ্ণ গোখলে আনন্দ মোহন বোস লালা ৰাজপথ ৰে দাদাভাই নৰোজী এক্সেট্ৰা দিছ মুভমেণ্ট ক্ৰছ দ্য কৰিডৰ অফ বেংগল এণ্ড স্প্ৰেড টু ভেৰিয়াছ ষ্টেট অফ দিছ কাণ্ট্ৰি তো ইয়াত তাকে কোৱা হৈছে যে কিদৰে বেংগলৰ পৰা আহি এই মুভমেণ্টটো গোটেই অল অভাৰ ইণ্ডিয়া পপুলাৰ হৈ গৈছিলেগৈ দ্য স্বদেশী মুভমেণ্ট ইজ কনচিডাৰ্ড এজ এ ফুল ফ্লেজ ছাকচেছফুল মুভমেণ্ট তো এইটো এটা বহুত ছাকচেছফুল মুভমেণ্ট বুলি কোৱা হয় কনচিডাৰ কৰা হয় এভৰি ষ্টেপ অফ দিছ মুভমেণ্ট ইনস্পায়াৰ দ্য পিপল অফ বেংগল এণ্ড হেড এ ডাইৰেক্ট ইনফ্লুৱেঞ্চ অল অভাৰ ইণ্ডিয়া আৰু এই মুভমেণ্টটোৱে বেংগলৰ পিপলবিলাকো বহুত ইনস্পায়াৰ কৰিছিলে আৰু ডাইৰেক্ট ইনফ্লুৱেঞ্চ আছিলে গোটেই অল অভাৰ ইণ্ডিয়াৰ ওপৰত দ' দিছ ৱাজ a political movement against the British. Yet this 7-year movement, তো এইটো 7-year movement আছিলে 1905ৰ পৰা 1911 AD লৈ আৰু এই মুভমেণ্টৰ বহুত ডাঙৰ ইম্পেক্ট পৰিছিলে তোমালোকৰ লিটাৰেচাৰ ছ'চাইটি এডুকেশ্যন আৰু ইকনমি অফ ইণ্ডিয়াত তো ইমান আছিলে এই পাৰ্টটোত তো আজি এই ভিডিঅ' পাৰ্টটো বহুতে এনেকুৱা হ'ব পাৰে যে কিছুমান কথা বুজি নাপাব পাৰা তো ইয়াত দিয়া ডেটছখিনিও তোমালোকে ভালকৈ চাবা তো অভাৰঅল স্বদেশী মুভমেণ্টটো তোমালোকৰ এনেকুৱা এটা মুভমেণ্ট আছিলে য'ত ফৰেন গুডছবিলাক বয়কট কৰি নিজৰ হোমমেড গুডছবিলাক প্ৰমোট কৰা হৈছিলে কিন্তু এই স্বদেশী মুভমেণ্টটো লাহে লাহে অল অভাৰ ইণ্ডিয়াতে পপুলাৰ হৈ গ'লগৈ আৰু ইয়াত আমাৰ ফ্ৰীডম ষ্ট্ৰাগলত এই মুভমেণ্টটোৰ বহুত ডাঙৰ ৰোল আছে কাৰণ ইয়াৰ ফলতে আমাৰ ইণ্ডিয়ান ইকনমিও গ্ৰ' হৈছিলে আৰু ব্ৰিটিছেও বহুত ইকনমিক লছৰ ফেচ কৰিছিলে এই মুভমেণ্টটোৰ কাৰণে তো নেক্সট পাৰ্টটোত আমি পঢ়িম কনচিকুৱেঞ্চেছ অফ স্বদেশী মুভমেণ্ট তাত আমি পঢ়িম যে স্বদেশী মুভমেণ্টৰ কাৰণে কিদৰে নেশ্যনেল এডুকেশ্যনত তাৰপিছত লিটাৰেচাৰত ইম্পেক্ট পৰিছিলে তো সেইটো এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব তো সেইটো চাবা তোমালোকে তো ইয়াতকৈও বেছি ইম্পৰ্টেণ্ট হয় সেই পাৰ্টখিনি কাৰণ স্বদেশী মুভমেণ্টতকৈ তোমালোকক স্বদেশী মুভমেণ্টৰ কনচিকুৱেঞ্চেছখিনিৰ পৰা বেছি কুৱেশ্যন আহে তো আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ কিবা সুধিব হ'লে কমেণ্ট ছেকশ্যনত সুধিবা আৰু থেংকছ ফৰ ৱাচিং